কবিতাৰ শিৰোনাম অনাকাংক্ষিত কথা অমৃত বৰা আবৃত্তিকাৰ দিগন্ত নাথ বৰষা আৰু নিবিচাৰোঁ তোমাৰ অনুভৱ ধূলিৰে সাৱটি ধৰা মোৰ শুকান শৰীৰে আৰু নাপায় বৰষুণৰ কোমল স্পৰ্শ বৰ্জিত মেঘৰ শব্দই এতিয়া খলকনি নুটলে মোৰ হৃদয়ৰ মোৰ কলিজাৰ ঘ্ৰাণ পাই নিগৰি অহা টোপালবোৰে এতিয়া হুমুনীয়া কাঢ়িব মোৰ স্পৰ্শৰ আশাত বতাহজাকে কাঢ়ি নিব খোজা মোৰ আৱেগবোৰ লোকাল হৃদয়ৰ অজানা প্ৰান্ত ভাল নালাগে আৰু মোৰ সেই কেঁচা মাটিৰ সোভাস ভাল লগা ৰামধানুৰ ৰংবোৰ হেৰাল দিগন্তৰ সিপাৰে পঢ়োৱাৰ দেহত ওলমি থকা বৰষুণৰ টোপালবোৰ শুকাল দুপৰীয়াৰ প্ৰাণ আৱেগত হিলডল ভাঙি যোৱা বৰদৈচিলাই শান্ত হৈ সোধে মোক মৌনতাৰ কাৰণ মই অসহায় দিব নোৱাৰিলোঁ প্ৰত্যুত্তৰ অথচ বুকুত মোৰ অজস্ৰ উত্তৰ অজস্ৰ উত্তৰ